লৈ আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰিটো খুবেই গুৰুত্বপূৰ্ণ। ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব আৰু যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিব, এনেকুৱা ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। ৰাজ্যৰ প্ৰথমটো খবৰে হৈছে যে NRC 31 আগষ্ট 2019 প্ৰকাশিত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী হৈছে চূড়ান্ত NRC, যে অসমৰ ফৰ ইগনিয়াৰ্ছ ট্ৰিবিউনেলৰ সিদ্ধান্ত, যে অসম বিদেশী ন্যায়াধীকৰণে ফৰ ইগনিয়াৰ্ছ ট্ৰিবিউনেল সোমবাৰে NRC নেশ্যনেল ৰেজিষ্টাৰ্ড অৱ চিটিজেন সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰে। যে ন্যায়াধীকৰণে কৈছে যে 31 আগষ্ট 2019 প্ৰকাশিত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী হৈছে চূড়ান্ত NRC, যে অসমৰ বিদেশী ন্যায়াধীকৰণে ফৰ ইগনিয়াৰ্ছ ট্ৰিবিউনেলৰ সোমবাৰে NRC নেশ্যনেল ৰেজিষ্টাৰ্ড অৱ চিটিজেন সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰে। যে ন্যায়াধীকৰণে কৈছে যে 31 আগষ্ট 2019 প্ৰকাশিত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী হৈছে চূড়ান্ত NRC, যে FTA হয়তো আগষ্ট 2019 প্ৰকাশিত অসমৰ NRCক চূড়ান্ত বুলি বিবেচনা কৰিছে, কিন্তু ৰাষ্ট্ৰীয় জনসংখ্যা মহাপঞ্জীয়কে এতিয়ালৈকে ইয়াক জাননী দিয়া নাই। যে অসমৰ কৰিমগঞ্জ জিলাৰ ন্যায়াধীকৰণে এজন ব্যক্তিক ভাৰতীয় নাগৰিক বুলি ঘোষণা কৰি কয় যে ৰাষ্ট্ৰীয় পৰিচয় পত্ৰ এতিয়াও জাৰি কৰা হোৱা নাই, কিন্তু 2019 অসমত প্ৰকাশিত NRC চূড়ান্ত হোৱাত কোনো সন্দেহ নাই। যে ফৰ ইগনিয়াৰ্ছ ট্ৰিবিউনেলৰ দ্বিতীয় সদস্য শিবিৰ এই ৰায় ঘোষণা কৰে কৰিমগঞ্জ জিলাৰ পাথাৰকান্দি আৰক্ষী থানা অঞ্চলৰ জামিৰালা গাঁৱৰ বিক্ৰম সিঙৰ বিৰুদ্ধে পঞ্জীয়ন কৰা সন্দেহযুক্ত ভোটাৰ ডি ভোটাৰ আৰু গোচৰটো সমাধান কৰোঁতে NRC চূড়ান্ত বুলি গণ্য কৰা হৈছে। যে অসমৰ আন্তিমখন NRC পৰিপূৰক তালিকা আৰু খচৰা তালিকা 31 আগষ্ট 2019 প্ৰকাশ কৰা হৈছিল। NRC অসমৰ অফিচিয়েল ৱেবছাইটত উপলব্ধ।